তাকেই তো মিহিদা নিলিয়ে যে মোক এইকণ বিশ্বাস করলে সেয়াই মোৰ কাৰণে বহুত আৰু অবিশ্বাস যে নকৰিলে তাই আৰু মোৰ কথা কিন্তু মই এটা কথা বুজি নাপালোঁ এই ৰূপালী নামৰ ছোৱালীজনীয়ে মোক বাৰু কেলৈ ফচালে বাৰু আপোনাকোতো ফচাব পাৰিলে হয় কিন্তু টাৰ্গেট মোকে কৰিলে যে কি কাৰণে সেইটো হয় বাৰু যদি দাদাই কোনোমতে ৰূপালীজনীক এৰেষ্ট কৰিব পাৰে তেতিয়াহে মুখৰ পৰা সঁচা কথা উলিয়াব লাগিব তাইৰ পৰা কেলেইনো মোক তাই ফচাব লৈছেনো বিশাল তই মোক চিনি পোৱা নাছিলি চিনি পাই যাবি ৰ মাত্ৰ এটা দিনৰ বাকী তোক মই কেনেকৈ ফচাওঁ চাবি মই তোক কেনেকৈ এৰি দিম গোটেই কলেজৰ জীৱনটোত মোক ইগনোৰ কৰা বাহিৰে তই মোৰ লগত কথা এটাও নাপাতিলি এতিয়া মই তোক কেনেকৈ এৰি দিম মোৰ ওৱান চাইডেড লাভ আছিলে তই মোৰ ওৱান চাইডেড লাভ আছিলি বুজিছ নাই এইজনী অকলে অকলে বকিছে যে এই শুনিছা হেল্ল' এই কিবা প্ৰব্লেম হৈছে নেকি বাৰু তোমাৰ অঁ নাই একো হোৱা নাই অঁ ইটছ অ'কে মই ভাবিছিলোঁ তোমাৰ কিবা প্ৰব্লেম হৈছে বুলি হ'ব দে একো নাই সোধাৰ কাৰণে বেয়া নাপাবা অঁ নাই নাই মই বেয়া নাপাওঁ Mrs. Rupali, you are under arrest. কিন্তু স্যার মই কি কইলু আপনি এনেকে মোক কেনেকে হেস্ট করবে পারে প্লিজ তুমি এতে আমার লগত যাব লাগিব আমার থানালে বাকি কথা আমি থানাত পাতিম বলা কিন্তু স্যার মই কি কইলু মই কেলে যাব আপনার লগত বাকী কথা যিমান কবলৈ আছে থানাত কবিগে মই কি কৰিলো আপোনালোকে নিৰ্দোষী মানুহক কেনেকে এনেকে ইমান হাৰাশাস্তি দিব পাৰে একো প্ৰমাণ নোহোৱাকৈ একো প্ৰুফ নোহোৱাকৈ মোক কেনেকৈ আপোনালোকে থানালৈ লৈ যাব পাৰে এই বিচাৰ থানাত হ'বগৈ চুচৰাই লৈ আহা ইয়েছ ছাৰ আপোনালোকে নীৰৱ দৰ্শক হৈ উপভোগ কৰি থাকিলে এবাৰো ছাৰক নৰখালে বল মানে মানে বেছি চিঞৰ বাখৰ নকৰিবি এই পুলিচেও নক'লে নহয় ছোৱালীজনীক বা কেলে লৈ গ'ল পুলিচে আপুনি মতা মানুহডাল হৈ পিনে ৰখাব নোৱাৰিলে ছোৱালীজনীক পুলিচে যে এনেকৈ আপোনাৰ চকু আগৰ পৰা লৈ গ'ল মই বাৰু ৰখাব নোৱাৰিলে আপুনি ৰখাব নোৱাৰিলে জানো কি হয় মতা মানুহডাল হৈছে আপুনি ইহ এইবোৰত গৈ কোনে মৰে ফচি পিছত ময়ে ফচি মৰিব লাগিব ছোৱালী কেছত অ মিহিদা দাদা দেখোন আহিয়ে পোৱা নাই ফোন এটাকে মাৰোঁ নেকি সেইটো হয় বাৰু মিহিদা নকৰোঁ দিয়ক অকণমান সময় বহিয়ে দিওঁ আহি পাবহিয়ে নহয় যদি আৰু আধা ঘণ্টাৰ ভিতৰত আহি নাপায় তেতিয়া ফোন এটা মাৰিম কিন্তু অ' মিহিদা মই এটা কথা এতিয়াও ভাবি তত পোৱা নাই অ' কেলে বাৰু মোক ফচালে কোননো ৰূপালী মইতো ৰূপালী নামৰ কোনো এনেকৈ মানুহ চিনি নাপাওঁ কোন হ'ব পাৰেনো এজনী মিহিদা ষ্ট্ৰেছ লোৱা নাই অ' আপুনি কথাটো বুজি পোৱা নাই মানে এই যে লিলিয়ে যে ক'লে মোৰ লগত বোলে সেই ৰূপালী নামক এই মানুহজনীয়ে বোলে ফটো একেলগে মৰা দেখাইছে ক'ৰ পৰা পালে বা এই মইতো কাৰো লগত ফটো মৰা নাই পায় কোনো ছোৱালীৰ লগতে আগৰ পৰা ফটো নামাৰোঁ নহয় ইমান লাজ কৰোঁ ফটো মাৰিবলৈ ক'ৰ যে ফটো এইবোৰ আনি লিলিক দেখাইছে তাকেহে মই ভাবিছোঁ কোন ৰূপালী ক'ৰ মানুহ কি কথাই কো খা খবৰ নাই
সেয়াহে ভাবিছোঁ। বৰ বেছি ষ্ট্ৰেছ লোৱা নাই আৰু। আপুনি যিমানকৈ ভাবিছে তেনেকুৱা ষ্ট্ৰেছো লোৱা নাই। মই যেনিবা অকণমান চিন্তাতহে পৰিছোঁ। এটা কৰিলোঁ নহয় ৰূপালী নামৰ সেই মানুহজনী। অঁ, মই ইনভেষ্টিগেশ্যন কৰিব গৈছিলোঁ যে খবৰ পালোঁ গোপন সূত্ৰৰ পৰা। সেই বাৰ এখনৰ ভিতৰত সোমাই আছিলে, তাৰ ভিতৰৰ পৰা গ্ৰেপ্তাৰ কৰি লৈ আহিলোঁ। কিন্তু সেই ৰূপালী কোনজনীনো, মানে ক'ত লৈ গ'ল আপোনালোকে ৰূপালীজনীক গ্ৰেপ্তাৰ কৰি? ইয়ালৈকে লৈ আহিছোঁ। দাদা, সেই ক'ত ৰাখিছে তাইক? মোৰ ভনী জোঁৱাইক এনেকৈ ফচাবলৈ আহিছিলে, তাইক লোকাপৰ ভিতৰত সোমাবলৈ দিছোঁ এতিয়া। ৰ'বা, দেখুৱাম তাইৰ মুখৰ পৰা সঁচা কথা উলিয়াব আছে নহয়। গম পাব নহয় তাই, সেইবোৰ চেও ক'ৰবাত যাব তাই। ব'লক মিহিদা, সঁচা কথা উলিয়াব লাগিব এতিয়া তাইৰ মুখৰ পৰা। আহা বিশাল। মোক এৰি দিয়ক, মোৰ চুলিখিনি এৰি দিয়ক আপুনি। আপুনি নিজে এজনী মহিলা হৈ আন এগৰাকী মহিলাক কেনেকৈ আপুনি এনেকৈ কৰিব পাৰে? আপুনি এটলিষ্ট বুজিব লাগিছিলে, আপুনি নিজে এজনী মহিলা। উফ ৰাম, এৰি দিয়ক বুলি কৈছোঁ, এৰি দিয়ক, মই দুখ পাইছোঁ। এৰি দিয়ক বুলি কৈছোঁ, এৰি দিয়ক, মই দুখ পাইছোঁ। মই মহিলা হ'লোঁ কি হ'ল? তোৰ নিচিনা এগৰাকী অপৰাধীক মই কিয় ৰক্ষণাবেক্ষণ দিম? সঁচা কথা ক, তই কেলেই নিৰ্দোষী মানুহবিলাকক ফচাব বিচাৰিছ? কিহৰ কাৰণে তই এইবোৰ কৰি আছ? সঁচা কথা ক, তোৰ লগত আৰু কোন কোন জড়িত আছে? সঁচা কথা কৈ দে, বুজিছে নাই? ভালে ভালে, নহ'লে গম পাবি আকৌ। মই সঁচা কথা কৈছোঁ, মোৰ নাম ৰূপালী, মই একো কৰা নাই। এৰি দিয়ক মোক, মোক এৰি দিয়ক, মই একো কৰা নাই, মই অপৰাধী নহয়। এতিয়া সোমাইছে তোৰ ওচৰত, সঁচা কথা কৈ দে ছাৰক, নহ'লে গম পাবি, চিধা এনকাউণ্টাৰ হ'ব। ঐ জহনী মৰতি ৰূপালী, মই বাৰু তোক কেতিয়াৰ পৰা চিনি পাওঁ বাৰু? তই যে একদম মোৰ লগত ফটোযোৰা লগাই যে মোৰ মানুহজনীক দেখাবলৈ গৈছিলি, ঐ তেজ খাইতি। ভণ্টি, ভালেই হ'ল তহঁতেও আহিলি। চা, এইজনীয়ে হয় নহয় বিশালহঁত ঘৰত নাথাকোঁতে যে গৈছিলে ৰূপালী বোলা মানুহজনী? আৰম্ভণিৰ পৰা ক।
মোৰ ওৱান চাইডেড লাভাৰবিলাকক মই মাৰিব বিচাৰিছিলোঁ। মই তেনেকৈ পাঁচটা মানুহক মাৰ্ডাৰ কৰিলোঁ। ছয় নম্বৰটো বিশাল আছিলে মোৰ টাৰ্গেটত। মই বিশালক মাৰ্ডাৰ কৰাৰ প্লেনিং বনাই আছিলোঁ। অ' তেজ খাটি, মই কি কৰিলোঁ ঐ, তই যে মোক মাৰ্ডাৰ কৰাৰ প্লেনিঙে বনাই দিলি। তাৰপিছত কওঁ বিশালৰ লগত কি হ'ল শত্ৰুতা তোৰ? মই বিশালক বহুত ভাল পাইছিলোঁ কলেজত পঢ়ি থাকোঁতে। আমাৰ ডিপাৰ্টমেণ্ট বেলেগ আছিলে, বিশালৰ ডিপাৰ্টমেণ্ট বেলেগ আছিলে, মোৰো বেলেগ আছিলে। আমাৰ যেতিয়া প্ৰে কৰা টাইম হয় তেতিয়াহে আমি লগ পোৱা নিচিনা, মই তেতিয়াহে তাক দেখোঁ আৰু সি মোক তেতিয়া পাত্তা নিদিয়ে। মই তাৰ ওচৰত যাওঁ বহুতবাৰ কথা পাতিব চেষ্টা কৰোঁ, সি মোক ইগনোৰ কৰে। তাৰপিছৰ পৰা তাক দেখা পোৱা নাছিলোঁ। তাৰ ওপৰত মোৰ এইটোৱেই খং আছিলে, সি মোক বহুত ইগনোৰ কৰিছিলে। মই তাক সঁচাকৈ বহুত ভাল পাইছিলোঁ, কিন্তু সি অলপো নুনুবুজিলে মোৰ কথা। তাৰপিছত তোৰ কি দহটামান আছিলে নি ওৱান চাইডেড লভাৰ, তাৰ মাজৰ মানে বিচালোঁ এটা? অঁ, ইতিমধ্যে মই পাঁচটাক ওপৰলৈ পঠিয়ালোঁ। সিহঁতে মোক ইগনোৰ কৰিছিলে নহয়, দিলোঁ এহেটা। লাষ্টত তিনিটা বাকী আছিলে, তাৰে দুটাকটো মই এইকেইদিনৰ ভিতৰতে ৰেপি থৈ আহিছোঁ ঘৰত সোমাই। আৰু বাকী লাষ্ট বাছিলে বিশাল। বিশালৰ ভাগ্য ভাল আছিলে, নহ'লে এতিয়ালৈকে সি ওপৰত গ'ল হয়। মোৰ পাপাৰ গাত তই হাত লগাই দেখা বদমাছ ৰূপালী আণ্টি, তই একো কৰিব নোৱাৰ মোৰ পাপাক। আহ মোৰ লগত লাগি দেখা, তোৰ চুলি গোটেইকেইডাল ছিঙি দিম, মোৰ পাপাক তই মাৰিব আহ। ৰবা ধুনু মনে মন ধৰা। তাৰপিছত তই বিশালৰ লগত যোৱা লগোৱা ফটো ক'ত পালি? সেইখন মই এডিট কৰিছিলোঁ। এডিট কৰি মোৰ ফটো এখনৰ লগত বিশালৰ ফটো এখন যোৰা লগাই দিছিলোঁ, আৰু বিশালৰ ফটোখন মই ফেচবুকৰ পৰা লৈছিলোঁ। থাক এতিয়া তই গোটেই জীৱনভৰ জেলত, পাঁচটা পাঁচটা মাৰ্ডাৰ কৰিছ তই, বুজিছ নাই, পাঁচটা মাৰ্ডাৰ কৰিছ তই, থাকিবিগে কাৰাগাৰত। বহুত ভাল হ'ল জহনী মৰতি, তই যে মোক প্ৰপ'জে নকৰিলি। যদি তোৰ প্ৰেমত পৰিলোঁ হয় নহয়, আজি মোৰ ঘৰখন ঘৰ হৈ নাথাকিলে হয়, তোৰ নিচিনা এজনী আনি যদি সোমোৱালোঁ হয় মই ঘৰত। দাদা, এই ওপৰত এনেকুৱা ধাৰা লগাওক যেন কেতিয়াও কাৰাগাৰৰ পৰা মুকলি আকাশৰ তলত ঘূৰিব নোৱাৰে তাই। দেখিলি তেজ খাইটি, ভগৱানে সহায় কৰিলে মানুহে একো কৰিব নোৱাৰে, থাকিবিগে এতিয়া জেলত গোটেই জীৱনটো। নাই, এই ব্যৱস্থা যে কৰিবই লাগিব, দহটামান ধাৰা লগাই থৈ দিম, ৰ গম পাবি। অ' বৰুৱা, সেই গাড়ীখন ওলোৱা, কাৰাগাৰত লৈ যাব লাগে।